ফাগুনৰ পথাৰৰ সেউজীয়া এডল যুৱকৰ প্ৰচেষ্টাত 35 বিঘা মাটিত লহপহকৈ বাঢ়িছে ইৰি ধান। নলবাৰী জিলাৰ টিহুৰ নৈপৰীয়া অঞ্চল উত্তৰবালিত মৰা পাগলাদিয়াৰ পাৰতেই কেইজনমান উদীয়মান যুৱকৰ প্ৰচেষ্টাত প্ৰথমবাৰৰ বাবে কৰা হৈছে এই ইৰি ধানৰ খেতি। বানে বিধ্বস্ত কৰা উত্তৰবালি অঞ্চলত বছৰ বছৰ ধৰি মৰা পাগলাদিয়াৰ বানে বিস্তৰ ক্ষতিসাধন কৰি আহিছে, যাৰ ফলত এই অঞ্চলত শালি ধানৰ খেতি কৰা কৃষকসকলে লোকচানৰ সন্মুখীন হয়। ইয়াৰে বিকল্প হিচাপে খৰালি কালত ইৰি ধানৰ খেতি কৰাৰ প্ৰয়াস কৰিছে স্থানীয় যুৱকসকলে। অঞ্চলটোৰ স্থানীয় উদ্যমী যুৱক ভূধৰ তালুকদাৰৰ নেতৃত্বত নৈৰ পাৰৰ 35 বিঘা মাটিত কৰা হৈছে ইৰি ধানৰ খেতি। জলসিঞ্চনৰ সুবিধা নথকা উত্তৰবালি অঞ্চলৰ খেতিপথাৰত নিজাববীয়াকৈ যথেষ্ট কষ্টৰে পানী যোগান ধৰি ইৰি খেতি কৰিছে যুৱকসকলে। ফাগুনৰ এই সময়ছোৱাত সেউজীয়া হৈ উঠিছে টিহুৰ উত্তৰবালিৰ বিস্তীৰ্ণ খেতিপথাৰ। আমাৰ এইটো উত্তৰবালি পাওঁপাৰা চুবুৰীৰ পথাৰ হয় এইখন। আৰু ইয়াত আমি উদীয়মান কেইজনমান যুৱকে লগ লাগি এইটো ইৰি ধান আমাৰ নলবাৰী জিলাত এইবাৰ প্ৰথম, আৰু আমাৰ টিহু ৰাজহসকলতো বৰ্তমান এইটো প্ৰথম ধানটো আমি ইয়াত কৰিবলৈ বহুত যত্ন কৰিছোঁ। কিন্তু কথা হ'ল কি, আমাৰ বিভাগীয় যিটো কৃষি বিভাগ আছে চৰকাৰৰ বা আমাৰ টিহু যিটো কৃষি উন্নয়ন খণ্ড আছে তেখেতসকলৰ লগত আমি যোগাযোগ কৰিছিলোঁ, কিন্তু যোগাযোগ কৰি আমি কোনো ধৰণৰ এটা সুফল পোৱা নাই বা সু উপদেশ এটা পোৱা নাই তেখেতসকলৰ ফালৰ পৰা। সেয়ে মনত বহু বা আমাৰ যিখিনি যুৱক আছে আমাৰ লগত তেখেতসকলৰ বহুত মনটো ভাঙি পৰিছে। প্ৰায় 7 জনমান আছোঁ, 7 জনে আছোঁ বৰ্তমান। কিছু আপোনাৰ 15-16 বিঘামান মাটি ধুনীয়া হৈছে, কিন্তু পানীৰ অভাৱৰ কাৰণে এয়া আপোনালোকে দেখিছে পানীৰ অভাৱ, পানী দিব পৰা নাই, উপযুক্ত সময়ত পানী দিব নোৱাৰাৰ বাবে এইটো ফাট মেলিছে, শুকাই গৈছে। ইয়াত পানীৰে প্ৰয়োজন বৰ্তমান, পানী আৰু সাৰ। এইটো আমি আৰ্থিকভাৱে ইমান টনকিয়াল নহয়, আৰু সেইবাবে আমি নিজাববীয়াকৈও ইয়াত চেলৰ ব্যৱস্থা কৰিব পৰা নাই। বহুত দূৰ দূৰণিৰ পৰা আমি দেখিছে নদী আছে ইয়াত মৰা পাগল দিয়া, 300-400 মিটাৰ দূৰৰ পৰা আমি নিজৰ গাঁঠিৰ ধৰ ভাঙি এই ডেলিভাৰী পাইপ মটৰ এইবিলাক সৰু পাম্প এইবিলাক কিনি আনিও আমি এইটো পানীৰ যোগান ধৰিছোঁ, যদিও যথেষ্ট উপযুক্ত হোৱা নাই। আমাৰ মৰা পাগল দিয়া আমাক বহুত যথেষ্ট পৰিমাণে ক্ষতি কৰে। ইয়াত আমাৰ বাৰিষাৰ যিটো খেতি, শালি খেতি কৰিব নোৱাৰে, সেয়েহে বহুত আৰ্থিকভাৱেও এই মানুহখিনি টনকিয়াল। এই আপোনালোকে দেখিছে চাওক, চন পথাৰ পৰি আছে, চব গছ গছনি গাজি আছে, ইয়াত খেতি বাতি নাই, একো নাই। এইবাৰ প্ৰথমবাৰলৈ আপোনালোকে এইটো পদক্ষেপ লৈছিলে? হয়, সেয়েহে আমি এইবাৰ প্ৰথমবাৰলৈকে এইটো ইৰি খেতিৰ পদক্ষেপ লৈছিলোঁ। কেনেকুৱা উৎপাদন হ'ব বৰ্তমান যদি এনেকৈ থাকে? আমি যিটো বিধান আনিছিলোঁ ইয়াতেতো আমাক কোৱা মতে তাৰমানে বিধানটো আমি প্ৰাইভেট দোকানৰ পৰা কিনি আনিছোঁ নিজাববীয়াকৈ। 1 বিঘা মাটি 30-35 মন হয় আৰু, আমাক এনেকুৱা কৈছিলে। কিন্তু যথেষ্ট পৰিমাণৰ সাৰ আৰু পানী যোগানটো ইয়াত লাগিবই, পানীটোৰ অভাৱৰ কাৰণে হয়তো আমাৰ ইয়াত এতিয়া কমিব পাৰিছোঁ।